মানুহজন সকলোৰে প্ৰিয় ভাজন। প্ৰিয় ভাজন নহুৱাৰটো কথাই নাই। যাৰ চিৰতৰুণ হাঁহিটোৱে চুই যায় শিশুৰ পৰা বৃদ্ধলৈ সকলোকে। যাৰ স্বভাৱ সুলভ কথাই মুহূৰ্ততে সকলোকে যোগায় হাঁহিৰ খোৰাক, সেইজনেই এই আপোন ভোলা মানুহজন, যাৰ নাম তৰুণ গগৈ। নামটোৱেই যাৰ পৰিচয়, যাৰ বাবে আৰু নিষ্প্ৰয়োজন উপমা। স্বভাৱসুলভভাৱেই তেওঁৰ মুখেৰে নিগৰি ওলোৱা একোটা ডাইলগেই জনপ্ৰিয়, সৰ্বজন সমাদৃত। বাদ দিয়াহে ৰাজ্যৰ সকলোৰে মুখে মুখে বাগৰি ফুৰাই বাক্যশাৰীৰে তৰুণ গগৈ মানুহজন প্ৰতিজনৰে মনিকোঠত বিদ্যমান। সততে সাধাৰণ কথা বতৰাৰেই তেওঁ আকৃষ্ট কৰিব পাৰিছিল প্ৰতিজনকে। প্ৰতিজন অসমীয়াৰ মনত সাজ বহুৱাইছে তেওঁৰ এই বাক্যশাৰীয়ে। সদা হাস্যবদনে দেখা পোৱা গগৈদেউ মানুহজন প্ৰকৃততে মানুহপলীয়া। ৰসিকতা কৰি সংবাদ মেলতেই হওক, ৰাজনৈতিক সভাতেই হওক, নতুবা বিধানসভাতেই হওক, তেওঁ দিছিল খোলা মনৰ এজন মানুহৰ পৰিচয়। মোৰ বাবে মোৰ গাঁৱৰ মহিলাই হেমা মালিনী, হু ইজ বদৰুদ্দিন আজমল, ডেট ইজ অলছ' এন ইম্পৰ্টেণ্ট মেটাৰ আদিৰ দৰে খুব সাধাৰণভাৱেই মনৰ কথা মানুহৰ মাজলৈ লৈ যোৱা মানুহজনৰ নাছিল কি গুণ। মাদলৰ চেও শুনিলেই জুমুৰ নচা, ঢোলৰ মাতত কঁকালটো এপাক নুঘূৰোৱাকৈ নথকা মানুহজনে প্ৰতিনিয়তেই দি আহিছিল এজন সঁচা অসমীয়াৰ দাম্ভিক পৰিচয়, আৰু তেওঁই হৈছে তৰুণ গগৈ।